নমস্কাৰ বন্ধুসকল, মোৰ চেনেলটোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই তোমালোকক জনাব ওলাইছোঁ যে এইবাৰ 3 মে'ত হ'বলগীয়া এক্সামত SSCৰ বা UPSC এক্সামত কি কেনেকুৱা ধৰণৰ আৰু কি কি প্ৰশ্ন আহিব তাৰ ওপৰত ভিত্তি কৰি মই এই ভিডিঅ'টো বনাইছোঁ। ঠিক আছে, ইয়াতে আছে, প্ৰথম দিয়া আছে SSC CGL চিলেবাছ বিফৰ গেটিং ইন টু দ্য চিলেবাছ। মই প্ৰথমতে বুজাব ওলাইছোঁ এইবাৰ SSC এক্সামত হ'ব লগা 3 মে'ত 4টা প্ৰচেছত এক্সামটো হ'ব। ফাৰ্ষ্ট প্ৰচেছটো আপোনাৰ Tier 1 কম্পিউটাৰ বেছ এক্সামিনেশ্যন। তাতে কম্পিউটাৰ বেছত এটা এক্সাম দিব লাগিব যিটোত 100 মাৰ্কছ আহিব। 100 মাৰ্কছত কোন কি কি ছাবজেক্টত কেনেকুৱা ধৰণৰ মাৰ্কছ আহিব মই অলপ পিছত জনাম বাৰু। Tier 1 কমপ্লিট মানে পাছ কৰাৰ পিছতে Tier 2 কম্পিউটাৰ বেছ এক্সামিনেশ্যন আৰু এটা হ'ব। সেই Tier 2টো সেনেকৈ তেনেকুৱা ধৰণৰ মানে এক্সাম এটা হ'ব কম্পিউটাৰ বেছ। সেইটোত পাছ কৰাৰ পিছত থাৰ্ড প্ৰচেছত আছে Tier 3 পেন আৰু পেপাৰ মুড। ইয়াৰ অৰ্থ হৈছে যে তাত আমি পেপাৰ দিব, তাতে কিছুমান কুৱেশ্যন দিব, তাতে আমি এনচাৰবিলাক লিখিব লাগে। তাৰপিছত নেক্সট Tier 4 দিছে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট। এইটো হৈছে লাষ্ট প্ৰচেছ, ইয়াত মানে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা হ'ব। এইটো হৈছে লাষ্ট প্ৰচেছ। এতিয়া আমি গম পালোঁ যে SSCৰ বা UPSCৰ যিকোনো এটা জব পাবলৈ হ'লে আমি 4টা প্ৰচেছ মানে কমপ্লিট কৰিব লাগিব। ফাৰ্ষ্ট প্ৰচেছ কম্পিউটাৰ বেছ এক্সামিনেশ্যন, ছেকেণ্ড প্ৰচেছ কম্পিউটাৰ বেছ এক্সামিনেশ্যন, এনেকৈ তিনিটা প্ৰচেছ পাছ কৰাৰ পিছত লাষ্ট হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন। আচ্ছা, Tier 1ত কিনো কাটিব এতিয়া মানে কেনেকুৱা ধৰণৰ আহিব তাৰ ওপৰত মই এতিয়া ক'ব বিচাৰিছোঁ। Tier 1ত দিয়া হৈছে জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং, জেনেৰেল এৱাৰনেছ, কোৱাণ্টিটেটিভ এপ্টিটিউড, ইংলিছ কম্প্ৰিহেনশ্যন। ইয়াৰ পৰা টোটেল ইয়াৰ পৰা আহিব 25, ইয়াৰ পৰা আহিব 25, ইয়াৰ পৰা আহিব 25 ইংলিছ কম্প্ৰিহেনশ্যন চিপ, মানে 4টা বিভাগৰ পৰা এনেকৈ Part 4 আছে টোটেল 25কৈ মাৰ্কছ আহিব, টোটেল 100 মাৰ্কছ আহিব। এই Tier 1ত যেতিয়া পাছ কৰিবা ছিলেকশ্যন হ'ব, ছেকেণ্ড প্ৰচেছৰ কাৰণে কলিং কৰিব। ছেকেণ্ড প্ৰচেছত দিয়া হৈছে Tier 2 Paper 1 কোৱাণ্টিটেটিভ এবিলিটিজ, Paper 2 ইংলিছ লেংগুৱেজ, Paper 3 ইষ্টেটিক্স, Paper 4 জেনেৰেল ষ্টাডিজ। এনেকৈ মানে 4খন পেপাৰ Tier 2 এক্সামৰ কাৰণে প্ৰস্তুতি হ'ব লাগিব, 4খন পেপাৰ পৰীক্ষা দিব লাগিব। সেইটো পাছ কৰাৰ পিছতে নেক্সট প্ৰচেছত মাতিব Tier 3, যিটো তাত বহি দিব আৰু কলমেৰে কিছুমান কুৱেশ্যন এনচাৰ আমি বহীত লিখিব লাগিব, এইটো কোৱা হয় Tier 3। Tier 3 পাছ কৰাৰ পিছত তেতিয়াও জবটো 100% হোৱা নাই বুলি ভাবি ল'বা, কাৰণ Tier 4 আছেই। সেইটো হৈছে Tier 4টোত হৈছে ডকুমেণ্ট ভেৰিফিকেশ্যন, তাতে হয়তো কাৰোবাক ৰিজেক্টো কৰিব পাৰে, গতিকে সেইটো হৈছে লাষ্ট প্ৰচেছ। এনেদৰে আমি গম পালোঁ। ইয়াৰ পিছত মই এই Tier 1ৰ যিবিলাক মেথামেটিক্সৰ বা ৰিজনিঙৰ অংক আহিব সেইবিলাকৰ ওপৰত মই ভিডিঅ' বনাই আছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু ইয়াৰ পিছৰ মানে এই জেনেৰেল ইণ্টেলিজেঞ্চ ৰিজনিং, জেনেৰেল এৱাৰনেছ, ইয়াৰ ওপৰত মই ভিডিঅ' বনাই আছোঁ। যদি পাব বিচাৰে তেতিয়াহ'লে কাষতে থকা বেল আইকনটো দবাই দিব। ঠিক আছে, ধন্যবাদ, থাকিল।